তো আজকে বড় ক্ষণ দিয়ে আসা চুরকে আর রাত্রে সময় উঠে গেলাম, কারণ তো হলো যে সরস্বতী পূজা, তো রাত্রে বলে গা ধোয়া লাগে যে ঘরতে পূজা হয়, তো বড় গপ গপ দেখা মারো ঘরের পূজাটো আর গা ধোয়া লাগবে উপায় নেই, দিয়ে আসা জিকে চুরকে বড় ক্ষণ, তো কী করবো বলো, কারো গা পা ধুয়ে অন্যক্ষণ দেখাও আমার ঘর সরস্বতী পূজা। তারপরে এই ঠান্ডা ঠান্ডা সারা রাতিপুয়া গা পা ধুই গেলো, হয়ে গেলো আমার গা পা ধোয়া, তো এসা কিবা করে আছে বয়ে মানে মূর্তি বহাবো আর। ঘৰৰ মুচলি ঘৰৰ পূজা সৰস্বতী পূজা আৰু বিশেষ ডাঙৰ নহয়, অলপ সৰু হ'লেই হৈ যায়। ঠাণ্ডা ঠাণ্ডা মোজা ৰাতিপুৱা 5:30টাত উঠিলোঁ, উঠি কেনে গা পা ধুলোঁ, এনেকৈ ঠাণ্ডা কি ক'ব, ক'বলৈ একোৱেই নাই, সৰস্বতী পূজা গা পা ধুব লাগিব, কাৰণ আহি আছে থাৰ্ড ছেমৰ এক্সাম, ভগৱানে আৰু যি কৰিব আৰু কৰিব, কি কৰিব নাজানো, আমিতো নপঢ়োহেই, তো ভগৱানে বচাব, সেইবাবে আৰু ৰাতিপুৱা ৰাতিপুৱা অলপ আশা লৈ আৰু উঠি গ'লোঁ এটা 5:30টা, এনেকুৱা ঠাণ্ডা এনেকুৱা বৰষুণ পৰিছে কি ক'ব, কলেজটো নাযাওঁ আজি, কোন কোন ৰাতিপুৱা গা পা দিছে এটা কমেণ্ট কৰিব, টাইমটো কৈ যাব কমেণ্টত কিমান বাৰ টাইমত গা পা দিছে, মোৰ সন্ধিয়া আমাৰ 7:30-8 বজাতে গা দিব, কলেজ টলেজ নাযাওঁ কাৰণ আমাৰ নাই একো, আমাৰ কি আৰু বিশেষ মানুহৰ লগত যাব লাগে না আজি, তো আজি আমি নাযাওঁ আৰু, মই যাম দোকান চাগে আপোনালোকক দোকানটো দেখাব পাৰোঁ আজি, মই কি কাম ফূৰ্তি কৰোঁ ভাবিলোঁ আৰু, চাওঁ কি হয় আৰু, কলেজ নাযাওঁ আজি যিহেতু ঘৰতে পূজা পূজা কৰি আৰু ভাত পানী খাই আৰু বেলেগ দোকান যাওঁ, তো চাই থাকক মন্দিৰতে আৰু মন্দিৰতে পূজা কৰিব আপোনালোকক দেখাম, তো চাই থাকক ভিডিঅ'টো। ফাইনালি বহি গ'ল আৰু ৰাতিপুৱা ৰ'দ ওলাই গ'ল, বোলে কাহিয়া এই ছাৰ কোনোবা আছে নহ'ব, ওলাই গ'ল ইমান মজা আজি আৰু, তো ওলাই গ'ল আৰু আজিৰে ओम पाप अहम पाप कर्माहम पापत्म पाप संभवित्रा हिमं पुंडरीकक्षेत्र पाप हर हरे ओम
নতুন নতুন বাইক আহি গ'ল মোৰ কাৰণে সৰস্বতী পূজাৰ দিনা আৰু চাইকেলিং আজিকালি চাইকেলিং নকৰিব আজি কৰিব বাইক চক কালি আহি গ'ল আজি পূজা টুজা কৰিলোঁ পূৰা বাইক তো এয়া চাক পূজা টুজা হৈ গ'ল আমি প্ৰসাদ ভাত খাই দিলোঁ আৰু এতিয়া আমি যাম দোকান যে ফুৰিব নাযাওঁ আৰু যোনে যোনে ভিডিঅ'টো চাই লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব ভগৱানৰ নামত টাটা বাই বাই হেপি সৰস্বতী পূজা।